শেষৰ দিন কৰ্মহালা আৰু কেনেকা পৰিবেশ হয় কেনেকা লাগে আপোনাক সকলোকে মই অকণমান দেখাম আৰু মোৰ ঘৰৰ অৱস্থানে কি লৈ গৈছে দুইটা ল'ৰাক উলিয়াওঁতে আৰু আপোনালোকেও ভিডিঅ'টো এনজয় কৰিব বুলি ভাবিছোঁ আৰু মই এতিয়া ৰেডি কৰি আৰু ময়ো ৰেডি হৈ গৈ আছোঁ ভাল লাগিছে আৰু আপোনালোকৰ আজিৰ পৰা চাবলৈ নাপাওঁ নচনা সেইকাৰণে বেয়াও লাগিছে নিশ্চয় নেক্সট বছৰ আকৌ লগ পাম বুলি আশা থাকিলে আৰু এগৰাকী বাইদেউ আছে বাইদেউৰ লগত আমি অকণমান দুই এষাৰ কথা পাতোঁ বাইদেউ কেনেকুৱা লাগিলে আমাৰ ইয়াত ৰঙাপাৰা ষ্টুডেণ্টখিনিক আমাৰ বহুত ভাল লাগিছে আৰু বিশেষকৈ গাৰ্জেনসকলৰ যোনখিনি সমৰ্থন সেইটো আৰু বেছি ভাল লাগিছে ৱৰ্কশ্বপ কৰাই পেলাই আৰু ছাত্ৰীসকলো বিৰাট আগ্ৰহী সেইকাৰণে ভাল লাগিছে ভাল লাগিলে আপোনালোক আহিলে আৰু আমাৰ আচলতে ষ্টুডেণ্ট কম হ'লেও কিন্তু ষ্টুডেণ্টখিনি শিকিবলৈ বহুতখিনি আগ্ৰহী আৰু যিখিনি শিকাইছে বহুতেই ভাল লাগিছে আমাৰ আৰু আমি শিকাবলৈ যিমান দূৰ সক্ষম চেষ্টা কৰিছোঁ বাকী এতিয়া ভাবি আছোঁ স্কুলখন হ'লে ভাল হ'ব সেইটো আলোচনা চলি আছে যদি হয় তেতিয়াহ'লে আপোনালোকক নিমন্ত্ৰণ কৰা হ'ব আৰু লগ পাম বুলি আশা থাকিলে এয়া বাইদেউৰ লগত কথা পাতিলোঁ আৰু গোটেইখিনি ষ্টুডেণ্ট ইয়াত খুব ধুনীয়াকৈ গোটেইখিনি ৰেডি কৰিছে আৰু আৰম্ভণি হ'ব আৰু আৰম্ভণি হোৱাৰ পিছত আপোনালোকক সকলোকে দেখাই থাকিম আৰু ইয়াত ছাৰ আৰু ৰিয়া শিকাইছে ছাৰে ব্যৱসায় ক'বলগীয়া নাই মই গম পাওঁ যিহেতু ৰঙাপাৰা এখন ব্যৱসায়িক প্ৰাণ কেন্দ্ৰ শোণিতপুৰ জিলাৰ আৰু তাৰ মাজতে বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত যি সমন্বয় দেখা গৈছে এই অনুষ্ঠানটোৰ মাজেৰে সঁচাই মই গৌৰৱ অনুভৱ কৰিছোঁ আৰু আপোনালোকে ৰঙাপাৰাবাসীৰ সহযোগত আৰু ৰেলৱে গদনী ৰঙালীবিহুৰ সহযোগত আগন্তুক দিনবোৰতো যাতে এনেধৰণৰ কৰ্মশালা দেখোঁ আৰু আপোনালোকক সকলো অভিভাৱকক একেলগে দেখোঁ সেই কামনা কৰিছোঁ ধন্যবাদ খুব ধুনীয়া কথা কৈছে ছাৰে আৰু নেক্সট বছৰ ছাৰহঁতক লগ পাম বুলি আশা থাকিলে আৰু গোটেইখিনি গাৰ্জেন আহিছে ইয়াত গোটেই গাৰ্জেনখিনি ইয়াতে চব একেলগে হৈছে আৰু গোটেইখিনি ষ্টুডেণ্টখিনি আৰু গাৰ্জেন সকলো একেলগতে আৰু ভিডিঅ'টো যিমানখিনি পাৰো দেখাই থাকিম চাই থাকিব আৰম্ভণি কৰিব আৰু খুব ধুনীয়া লাগিছে এইখিনি ল'ৰা আৰু এইখিনি One, two, three, four. Thank you.
আমাৰ ৰঙাপাৰা ৰেলৱে ৰঙালী বিহু সন্মিলনৰ প্ৰথম
ভিডিওটো চাই যদি ভাল লাগিছে আপোনালোকৰ লাইক কৰিব কমেন্ট কৰিব আৰু শেয়ার কৰিব আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব যি সকলে মোৰ চেনেল নতুন কে চাই আছে আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি দিব আৰু ৰঙালী বিহুৰ সকলোকে বহুত বহুত শুভকামনা থাকিলে যাতে ৰঙালী বিহু আপোনালোকৰ সকলোৰে মংগল হওক আৰু সুখ কলমে পালন